বন্ধুসকল চিবিএছ আৰু আই চি এছ চি বৰ্ডে অলৰেডি ক্লাছ টেনথ আৰু টুৱেল্থৰ বৰ্ড এক্সাম কেনচেল কৰিছে শুনিছোঁ কেইখনমান ৰাজ্যই কৰিছে তেনেকুৱা আৰু অসমতো চাগে তেনেকুৱা কৰিব হয়তো তেনেকৈ নহ'লেও একজাম কণ্ডাক্ট কৰিব পাৰিলেহেঁতেন চৰকাৰে তথাপিও যিখিনি ষ্টুডেণ্ট আছে সেইখিনিৰ কাৰণে মই বিশেষ কেইটামান টিপছ দিম পাঁচটা টিপছ এইখিনি নাৰ্চাৰীৰ পৰা ডিগ্ৰী লৈ নাৰ্চাৰী কে জি ওৱান কেজি টু চব ক্লাছতে এইখিনি কামত আহিব চব ষ্টুডেণ্টে এইখিনি ফ'ল' কৰিলে মোৰ মতে বহুতখিনি সফল হ'ব পাৰিব ত' ফাৰ্ষ্ট টিপছ তোমালোকে সদায় শিকিবলৈ চেষ্টা কৰিবা যিখিনি নজনা বস্তু আছে সেইখিনি প্ৰতিদিন জানিবলৈ চেষ্টা কৰিবা যিটো জানাৰ কিউৰিয়চিটি যিখিনি জানাৰ উৎসুকতা এইখিনি কেতিয়াও হেৰাব নালাগে এইখিনি কেতিয়াও লোপ পাব নালাগে ত' স্কুল কলেজ বন্ধ হৈছে ঘৰত এনে বহি থাকি যিখিনি ব'ৰ হৈ আছা যিখিনি আমনি পাই আছা তেনেকুৱা নহয় নতুন নতুন কিতাপ হয়তো বাহিৰৰ টেক্সট বুকৰ বাহিৰৰ কি কিছুমান কিতাপ গল্প উপন্যাসৰ কিতাপ নাইবা জি কে বুক তাৰ পাছত কিবা মহৎ লোকৰ বাণী নাইবা বহুত ডাঙৰ ডাঙৰ মনীষীৰ বায়োগ্ৰাফী অট'বায়গ্ৰাফী তেনেকুৱা কিতাপ বহুত এভেইলেবল থাকিলে এইখিনি পঢ়িব পাৰিবা ত' এইখিনি পঢ়িবলৈ চেষ্টা কৰা এইখিনি শিকিবলৈ চেষ্টা কৰা সদায় শিকিবলৈ চেষ্টা কৰাটো এটা ভাল অভ্যাস আৰু সকলো ষ্টুডেণ্টৰ তেনেকুৱা এটা অভ্যাস থকাৰ দৰকাৰ আছে ত' এই ক্ষেত্ৰত কওঁ যিখিনি ক্লাছ ফাইভৰ পৰা ক্লাছ নাইন বা টেনলৈ ষ্টুডেণ্ট আছে যিখিনি এইখিনি কেটেগৰীৰ যিখিনি আছে এইখিনি ক্লাছৰ ত' সিহঁতৰ কাৰণে খুব জৰুৰী বস্তু তিনিটা মই কওঁ যে তোমালোকে সদায় এখন ডিক্সনেৰী ৰাখিবা যিখিনি অভিধান হয়তো যি ভাষা শিকি আছা যি ভাষাত গুৰুত্ব দি আছা হিন্দী হ'লে হিন্দী ডিকশনেরি ইংরাজি শিক্ষা ইংরাজি ডিকশনেরি আর শিক্ষলে অভিধান এখন রাখি অত্যন্ত জরুরি কিনে রক্ষা তো তারপর এটলাস এটলাস বুলি কয় তো বজারত আছে এভেলেবল অক্সফৰ্ডৰ আছিল আমি যখন ব্যবহার করেছিল তো তেকা ভূচিত্রাবলি যিনি পৃথিবীর দেশ মহাদেশ নদী সগর সকলবান সকাল জনাৰ আগ্ৰহ আছে তেনেকুৱা আগ্ৰহ থাকিলে বিভিন্ন ঠাই দেখিবলৈ বিভিন্ন ঠাই জানিবলৈ ঠাইৰ বিষয়ে জানিবলৈ এটলাছ এখন ৰখাটো খুবেই জৰুৰী সৰুৰ পৰা আৰু হ'ল যিটো মেথছ কেলকুলেটিভ মাইণ্ড এটা বিল্ডআপ কৰিবলৈ সৰুৰে পৰা মেথছৰ টেবুল বুক এখন ৰাখাটো খুবেই জৰুৰী ত' এই তিনিখন কিতাপ ৰাখিবলৈ চেষ্টা কৰিবা এইটো ফাৰ্ষ্ট টিপ যে তোমালোকে শিকিবলৈ চেষ্টা কৰা ত' দুই নম্বৰ টিপ দুই নম্বৰ টিপ তোমালোকে পাৰ্জ মানে হাৰ্ড কপি যিটো কিতাপ ডাঠ কিতাপ বুলি কয় কিতাপ পেজ আকাৰে যিখন কিতাপ থাকে তাক হাৰ্ড কপি বুলি কয় ত' হাৰ্ড কপি কিতাপ হাৰ্ড কপি পঢ়িবলৈ চেষ্টা কৰা ত' যিখিনি হাৰ্ড কপি পঢ়িবলৈ চেষ্টা কৰিবা তাতে বহুত লাভ আছে আৰু কিতাপৰ পাতৰ গোন্ধ এটাও আছে বেলেগ সোৱাদ এটা আছে সুবাস এটা আছে কিতাপৰ যিখিনি নেটত পঢ়িলে বা লেপটপত পৰিলে ডেস্কটপত পৰিলে নাপায় তো তোমালোকে বেছি ক্ষেত্ৰত ট্ৰাই কৰিবা হাৰ্ড কপি পঢ়িবলৈ আৰু যদি নাই তেতিয়াহ'লে যদি কিবা নাই তেতিয়াহ'লেতো অনলাইনত চাবই লাগে এইটো বেলেগ কথা ত' মেক্সিমাম টাইম পাৰিলে হাৰ্ড কপি ইউজ কৰিবলৈ চেষ্টা কৰিবা আৰু যিখিনি ইয়ে আছে নেটত যিখিনি পঢ়াৰ অভ্যাস আছে তাৰ পৰা ক্ষতি হোৱাৰ চাঞ্চ থাকে ছাইড ইফেক্টটো থাকে হেডএক হয় তাৰপাছত আইচাইট গুচি যায় তাৰপাছত বহুত প্ৰব্লেমে দেখা দিয়ে ত' পাৰ্যমানে হার্ড কপি পড়ি থ্রি নিউজ পেপার সদায় পড়ি নিউজ পেপার কি হয় পড়ার যাষার যা যা ফ্লুয়েসি ফ্লুয়েসি টি তো বহুত ইম্প্রুভ হবো যে নিউজ পেপার পড়া তো মিনিমাম এটা দুটা আর্টিক বাটিকা আধা ঘণ্টা এক ঘণ্টা টাইম লাগিল তারপর নোট নতুন বহুত শব্দ শিক্ষা পড়া এটা যি ভাষা ইম্প্রুভ করব খোঁজা সেই ভাষা নিউজ পেপার পড়লে নিশ্চয় সেই ভাষাটা ইম্প্রুভ হব তো টাইমস অফ ইন্ডিয়া বা টেলিগ্রাফ যদি পড়া হলে ইংলিশ ইম্প্রুভ হবো নাইবা প্রতিদিন বা নিয়মে বার্তা যদি পড়া অসমীয়া ভাষাটা ইম্প্রুভ হবো বলে বিশ্বাস গতি ট্রাই এটা করবা নাইবা হিন্দি ভাষাটা আছে নাম্বার ফোর প্রফেশন হিসাবে কেবল যি ডক্টৰ বা ইঞ্জিনিয়াৰৰ যিটো কনচেপ্ট আছিল সেইখিনি মনৰ পৰা আঁতৰ কৰি দিয়া নাইবা টিচিঙক প্ৰফেশ্যন হিচাপে লোৱাৰ যি মনত বহুতৰে আশা থাকে সেইখিনি যদি তুমি বাধ্যবাধকতা লৈছা নাইবা যদি ঘৰৰ পৰা প্ৰেছাৰ দিয়াৰ পাছত লৈছিলা বা তেনেকুৱা হোৱাৰ কথা ভাবিছিলা সেইটো এতিয়া বাদ দিব পাৰা কাৰণ এতিয়া বহুত অপশ্যন আহি গৈছে এতিয়া তুমি ডিজিটেল মাৰ্কেটিং যিখিনি মই কালি অলৰেডি ভিডিঅ' এটাত কৈছোঁ তেনেকৈ মোৰ লাষ্ট ভিডিঅ' তেনেকুৱা আছে তো অনলাইন মার্কেটিংয়ের কনসেপ্ট তোমার মাথা যদি যায় অনলাইন মার্কেটিংত অলরেডি বহুত স্কোপ আছে তো ইন্ডিয়াত মার্কেট বহুত গ্রো হয়ে আছে গতি তুমি হেটু ক্ষেত্র তো মাথা পাড়া গ্রাফিক ডিজাইনিং আছে ওয়েব ডিজাইনিং আছে ওয়েব ডিজাইন ব্লগিং আছে তারপর তে বহুত কিবা কিবা আছে আর ফিল্মর যদি ক্যাটেগরি যা তো সিনেমাটোগ্রাফি আছে তাতে ডিজাইনিং আছে বহুত খিনি আছে তো তে প্রফেশন বাঁচি লোক পারা এখন যে খালি ডক্টর আর ইঞ্জিনিয়ার নাইবা টিচিং এই কেটাতে থাকিব লাগে তারপর একু নহলে আর কিবা উপায় না কিবা বেলেগ একটা অপশন লবা বহুত বেয়া পন্থা কিছু সুইসাইড করে লয় তো চাকরি নপায় কিনা নয় তো এটা অপশন নিগেটিভিটি আনিবা ফিফথ টিপস পাঁচ নম্বর টিপস তো হল যে তোমালোকে মেক্সিমাম আউটডোর গেমস খেলব চেষ্টা করবা যিখিনি ভিডিও গেম আছে যে পাবজি বা ফ্রি ফায়ার জাতীয় গেম আছে এইখিনি গেম পাৰ্য মানে নেখেলিবা যদি কোনোবাই খেলি আছা এডিকশ্যন আছে লাহে লাহে বাদ দিয়া তো পাৰ্য মানে নেখেলিবা ইয়াৰ দ্বাৰা যিখিনি মেটাবলিজম আছে সেইখিনিতো বহুত প্ৰভাৱ পৰি আছে তোমাৰ এনে আইচাইটৰ প্ৰব্লেম আছে হেড ব্ৰেইনত যিটো প্ৰব্লেম হৈ থাকে জেনেৰেলি হেড এক হয় কিবা মাইগ্ৰেইন হয় তেনেকুৱা বহুত ধৰণৰ সমস্যাই দেখা দিয়ে আৰু ফেট তাৰপাছত বডীৰ আহি যায় তেন বহুত প্রবলেম আহি আছে তারপর আরও আছে ডায়বেটিস ধরনের প্রবলেম আছে তো তেকা প্রবলেম আহি আছে বহুখিন আজির যুৱ প্রজন্ম ফেস কৰি আছে তো মই এটু লাস্ট বাট বহুত ইম্পর্টেন্ট এটা সাজেশন এইটাই দিম যে তোমালোকে মেক্সিমাম সময় যদি খেলার কথাটা ভাবা তার মানে তো আউটডোর গেমস ভলিবল ক্রিকেট ফুটবল জাতীয় খেলা যত ফিজিক্যাল এক্সাৰচাইজ হয় যত ফিজিক ইউজ করা হয় যত বডির গোটেইকেইটা বডি পাৰ্টে প্ৰায় ইউজ কৰে ইউজ হয় তো এইখিনিত বহুত লাভ আছে তো এইখিনিয়ে বহুত হেল্ডি থকাত ফিট থকাত সহায় কৰে গতিকে মেক্সিমাম ট্ৰাই কৰিবা আউটড'ৰ গেমছৰ কাৰণে টিপছ এই পাঁচটা টিপছ যদি ইউজ কৰা তেতিয়াহ'লে নিশ্চয় লাভান্বিত হ'বা আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে শ্বেয়াৰ কৰিবা লাইক কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবা অসমৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে এইটো ভিডিঅ' মোৰ মতে কামত আহিব গতিকে তোমাৰ বন্ধু বান্ধৱৰ লগত বস্তুখিনি শ্বেয়াৰ কৰিবা